চিনেমাবিলাকতে দেখা তেনেকুৱা ঘৰ একদম এর মাঝখানে এইবোৰ কিন্তু এই দুপৰীয়া টাইমতে ভাল ঘৰটো এটা ফটো তুলি লওঁ তেনেকৈ ভিডিঅ' চলি থাক দিয়ে এইবোৰ ঠাই মোক এই দুপৰীয়া টাইমতে ভাল লাগে আবেলি হয়ে ভাল লাগা হয়ে ওই ক্যামেরাটা স্ট্যান্ডে মোবাইলটা লাগতে পারি না তোমার ক্যামেরা দি ঘৰটো ফটো এটা তুলিছো আমার হাতে পড়ে যাবে ওইদিকে মানুহ আহি আছে নেকি কত এইখিনিতে লঞ্চৰ কৰি আছে नहीं मेरे पे भूत तेरे को भाई मालूम है হাতৰ কিবা বস্তু আছে নাই ৰখ কুকুৰ নেকি মানুহ এই চকুটো বেয়া দেখেতো বঢ়িয়া আছে স্কাইটা এত সুন্দর আসছে না আমি যে কদম পড়ে যাচ্ছে আমি একটা কদমপুরি নামের জায়গা হোটেল বুক করেছি আলমৰাৰ পৰা কদমপুৰি আছিল পাহাৰ কিমান পাহাৰ নামিছো কিমান পাহাৰ উঠিছো আন্ধাৰ মুন্ধাৰ হৈ গ'ল হোটেল বিচাৰি নাপায় কিমান আৰু লাষ্টত এনেকুৱা লাগি গৈছিল যে ইমান টায়াৰ্ড লাগিছিল আৰু নাপালে আৰু চলো ৰাস্তাতে গাড়ীতে শুই থাকিম নেকি এনেকুৱা লাগিছিল ঘৰটো ওচৰে পালি আহিছে এনে পিছত দূৰৰ পৰা হেৰি কৰি কিন্তু দূৰৰ ভিউটো ওচৰৰ পৰা নাপায়